কিবাকে দুখী ইও মোৰ উদৰৰ ভাত জীয়াই থাকো মানে কৰো কাফি কামি মৰিলে লগতে যা মনত পৰিলে গাঁৱৰ সেই বুঢ়া ভকতে গাইছিল এই পৃথিৱীখন কিমান ধুনীয়া আজি অসুৰ শক্তিয়ে এই পৃথিৱীখন এৰি যাবলৈ বাধ্য কৰিছে প্রথম কুকুরের ডাক দিলে আকাশত ভেলা বগা বৰণে বাজি দেখিছে কোনোবাই দিব্যমণিৰ পোহৰেৰে এই সেন্দুৰীয়া আলিটো পোহৰাই দিছে এই বাটে দিয়ে তো এটি মণিৰাম দেৱান গৈছিল বিয়লি ফুকনো গৈছিল মোৰ লগৰেতো বহুত গ'ল আজিতো মই যাম আৰু মুক্তিৰ চেৱনী আলিয়েদি আগলৈও মানুহ যাব মুক্তিৰ সাধনা পৃথিৱীত শেষ নহয় মানে গৈ থাকিব গৈয়ে থাকিব মোৰ যাবৰ এই দেহটোৰ লগত দুচলি খৰি যাব বাকী সকলো ইয়াতে থাকি যাব আত্মাটো মই ইয়াতে থৈ যাম একুৰা জুই হৈ জ্বলি থাকিব ফুৰিব লগা ফুৰিব পোহৰ দেখুৱাব লগা পোহৰ দেখুৱাব পোহৰ যোৰহাট লোকৰ এতিয়াও হাৰ পোৱা নাই মোৰ লগৰ বন্দী মুক্তি সেনাসকল কিন্তু হাৰে আছে আৰু তেওঁলোক যে হ'ব পৰা নাই সেইটো মই ভালকৈ জানো আৰু মই চিন্তমনে কৰো কালি ৰাতিহে আমাৰ শ্ৰীগড়মূৰীয়া প্ৰভুৱে সন্ধিয়া মোক আহি শেষ নিৰ্মালিকন দি কুশল তোমাৰ কাম তুমি কৰিলা অতবোৰ ৰাইজে সেই ব্ৰিটিছ চৰকাৰৰ বিৰুদ্ধে যুঁজিছে তোমাকে ভগৱানে ফাঁচি কাঠৰ বাবে বাচিব পায়নে তোমাৰ এই ভাগ্য কুশল তোমাৰ এই ভাগ্য আমাৰ এই প্ৰভুৰ কথা একেবাৰে ভুল নহয় কোনোবাই মতাজত কৰো কোনোবাই দেখোন মোক হাত বক্তি পাতি আছে কোন আপোনাৰ কোন মূৰত দেখোন সেয়া সুগন্ধি বকুল ফুলিছে মোৰ কৃষ্ণ তুমি সকলো মোক পাৰ কৰি নিবলৈ আহিছা এই সংসাৰ সাগৰ পাৰ কৰি নি তুমি নিশ্চিন্ত হ'ব পাৰিবা মোৰ গোসাঁই তুমি যে দৰিদ্ৰ নাৰায়ণ প্ৰভু অতবোৰ দৰিদ্ৰ অন্ন বস্ত্ৰ ঘৰ শান্তি মুক্তি এইবিলাক নিদিয়ালৈকে তুমি নিশ্চিন্ত হ'ব পাৰিবা তুমি ইয়াৰ পৰা যাব পাৰিবা তেনেহ'লে মোক কিয় নিব ধৰিছা মোৰ জানো যাবৰ হৈছিল আমি অকবোৰে সেই আই অসমতি হৈ মাতিলো অসুৰৰ ধৰম কৰম ন্যায় সমতা এইবোৰ সেইটো জ্ঞান নাই তাতে সেই কল্লোল দৰ্শন কৰি বিকল হৈ নিজৰ চাহটোকে সিহঁতে একেবাৰে ভট্টু জ্ঞান কৰিবলৈ লাগিল নহ'লে সিহঁতে মোক এনেকৈ অনাদায়ত ফাঁচি দিবলৈ আহেনে মোৰতো একো দুখ নাছিল মোৰ একমাত্ৰ দুখ হ'ল মই স্বাধীনতা বিচাৰিছিলোঁ সঁচা কথা মই এই ব্ৰিটিছ জাতিৰ অন্যায় পাপৰ
দেশখনক মুক্ত কৰিবলৈ বিচাৰিছিল হয় মই এই ব্ৰিটিছৰ শাসন অচল কৰি দি স্বাধীন চৰকাৰ পাতিব খুজিছিলোঁ আৰু এই মণিৰাম পিয়লি ফুকন তেওঁলোকৰ বাকী থকা কামবিলাক মই সম্পূৰ্ণ কৰাৰ কথা ভাবিছিলোঁ যেতিয়া সেই আমাৰ মহাত্মা গান্ধী আহি সকলো ৰাইজক উদ্দেশ্যি ক'লে ৰাইজ এইবাৰ মই নেতা নহয় নেতা আপোনালোক এই মুকলি বিপ্লৱ ৰাইজে চলাওক দেশৰ পৰা অন্যায় শাসন নাইকিয়া নোহোৱালৈকে এই বিপ্লৱৰ পৰালি নপৰে গোটেই দেশ কুম্ভকৰ্ণৰ শয়নৰ পৰা জাগি উঠিল আজি কোনো জাগিবলৈ বাকী নাই কি কয় অংগ বংগ কলিংগ পাঞ্জাৱ হিন্দু মহাৰাষ্ট্ৰ গুজৰাটী অসমীয়া কোনো বাকী নাই সিহঁতৰ এটা শাসন একেবাৰে অচল হৈ গ'ল ইফালে আকৌ জাপানে আহি অসম ল কৰিলেহি সিহঁতৰ থৰকাচুটি হেৰাল যাকে য'তে পায় ত'তে মাৰিলে কেনো গুলিয়াই মাৰিলে কেনো মৰিয়াই মাৰিলে আমাৰ এই গাঁৱৰ জীয়াৰী বোৱাৰীৰ সতীত্ব হৰণ কৰিলে গাঁৱত আইকালি ঘূৰি মোনা ঘূৰালে মানুহক খাবলৈ নিদি মৰালে আৰু আজি মোক এনেকৈ চিপ জৰি দি মাৰিব খুজিছে কিন্তু কিমান মাৰিবি এই কোটি মানুহক মাৰি তহঁতে শেষ কৰিব পাৰিবি মই কৈ যাওঁ শুন পৰাধীন হৈ থকাতকৈ ডিঙিত চিপজৰি পিন্ধাই ভাল তহঁতে তালিত টোপোলা বান্ধ মই ভৱিষ্যতবাণী কৰি গৈছো তহঁতে আৰু সৰহদিন থাকিব নোৱাৰো দেখে মুক্তিযুদ্ধ আৰম্ভ হৈ গৈছে আমাৰ এই অসমবাসীও বহি থকা নাই ব্ৰহ্মপুৰৰ বৰ চাপৰি গুলি কৰি সিহঁতে কাক মাৰিলে ক'ব পাৰে ৰাইজ ক'ব পাৰে 60 বছৰীয়া আইতা ভোগেশ্বৰী ফুকননী আইতাৰ বুকুত গুলি লাগি ঢলি পৰিল কিন্তু মুখত ইফালে আমাৰ এই লক্ষী হাজৰিকা ঠগীবোৰ তেওঁলোকো আগবাঢ়ি আহি বন্দুকৰ আগতেই বুকু পাতি দিলে ঢলি পৰিল কিন্তু মুখত বিন্দু মাত্ৰও ভয় নাছিল এই মুক্তিৰ পতাকা হাতত লৈ দুয়ো কিন্তু হোৱাৰ আগতেতো লক্ষী হাজৰিকাই কৈ গৈছিল পইচাৰে হেজাৰ বছৰ যুদ্ধ চলিব আৰু গহপুৰৰ কথানো মই কি কম আটাই জানে হেজাৰ খেতিয়ক ৰাইজ থানা দখল কৰিম বুলি আগবাঢ়ি আহিল আৰু সকলোৰে আগত মুক্তিৰ পতাকা হাতত লৈ থানা সোমালৈ ফল পদুমৰ দৰে শুৱনি জাগ্ৰত যৌৱনা সকলোৰে আগতেই গ'ল
বুকুত গুলি লাগি ধৰি পৰোঁতে আইদেউৰ বুকুৰ কেঁচাতে যে গোটেই ব্ৰহ্মজান হৈ বোলে থুৰফুৰীয়া বিপ্লৱী যৌৱনৰ সুগন্ধ চৌদিশে বিয়পি পৰিল ৰাইজ। আন ঠাইতো যৌৱন জগালে বেবেজীয়া, বাৰপুজীয়া, বজালি, গোৱালপাৰা, ইমান ঠাইৰ কথা ক'ব নালাগে। কিন্তু এটা কথাটো ক'ব লাগিব, আজি আমাৰ এই অসমৰ গাঁৱে ভূঞে নগৰে চহৰে এই ৰাইজৰ পুঁজিয়াৰীয়ে জীয়াটো বহি মুক্তিৰ বাবে যি অক্ষয় বন্তি জ্বলাইছে, এই বন্তিটো নুনুমাই সেই বৰপেটা সত্ৰৰ 500 বছৰীয়া দীপশিখাৰ দৰে এই গছি চাকিও জ্বলি থাকিব। আৰু কোনোবাই নুমাব খুজিলেও আপোনালোকে নুমাবলৈ নিদিব। মই কুশল মৰে কৈছো, নুমাবলৈ নিদিব। সেইফালে লুইত তেজেৰে ৰাঙলী হ'ল, গংগা যমুনাও গৈছে। আৰু এই তেজৰ নৈ এক হৈ মহাসাগৰত পৰিছে ন, আৰু মুক্তিৰ জোৱাৰ আহিছে, জোৱাৰ। কিন্তু লুইত তেজেৰে ৰাঙলী হ'ল নে এখন তেজাল লুইতৰ জলম, কথাটো মই ঠিক ধৰিব পৰা নাই। গোটেইখনতে তেজৰ ঢল, যৌৱন জাগিছে, সেঁদুৰীয়া আলি সাজিছে, আৰু আকাশত তাৰেটো ৰঙা ৰং জিলিকিছে, ৰঙা ৰং। কৃষ্ণ মোৰ এই গোসাঁই বৰ ভাল। অতবোৰ মানুহ থাকোঁতে এই শিৱজৰী গছি লোৱাৰ সন্মান তেওঁ মুখে দিছে। নলম কিয়? মোক এটাকে মাৰিব, মোৰ ঠাই ল'বলৈ হেজাৰটা ওলাই আহিব, হেজাৰটা। ভাৰতখনতো মানুহেই কৰি আছে, তেওঁলোকে আহি মোৰ কাম কৰিব। আৰু জাতি বাঁহ জুপিৰে দুচলি খৰি হ'ব। সেই খৰিৰ জুইয়ে একেবাৰে হনুমন্তৰ নেজৰ জুইৰ দৰে গোটেই অসুৰৰ লংকা পৰি চাৰখাৰ কৰিব। সিহঁতৰ ৰক্ষা নাই। শুনা ৰে সুৰ পৈৰী প্ৰমাণা নিশাচৰ নাশ নিদান। গাঁওখনৰ ওচৰৰে আমাৰ সত্ৰৰ বুঢ়া ভকতে গাইছে, বহুত দিন হ'ল শুনা। আমাৰ গাঁৱতো বহুতে জানে। আমাৰ তেওঁতো জানে, তেওঁ কালি তেওঁ বাৰু এই আধুনিক ৰাম ৰাৱণৰ যুদ্ধখনৰ কথা কিবা বুজি পাইছেনে? ল'ৰা পোহাল লৈ কালি তেওঁ ওলাইছিলহি লগত বুজাবুজি যাতো। আৰু মই সেই তাহানিতে চাহ বাগিচাত কাম কৰোঁতে লগ পোৱা বাবু বনোৱা জন
এই ভৈয়ামৰ হাতত আমি লগ পাইছিলো যে আদা আলু কচু জলকীয়া বিক্ৰী কৰিবলৈ আহোঁতে আমাৰ ঘৰত চাহ জলপান খাই যোৱা ৰেংমা নগা দুটা সিহঁতক দেখিলো তৰুণগাঁৱৰ মানুহখিনি মাৰিছিল কোন আহিছে শিক্ষাগুৰু আৰু বাপুদেউক দেখি মই কিবা অবাক হৈ গৈছিলো ইফালে আমাৰ পুতলীয় বৰদেউতা ইন্দ্ৰবংশী আহোম ৰজাৰ একেবাৰে ফুটি যাওঁ চেহেৰাৰ বৰদেউতা তেওঁ ওলাইছিলহি মোক আশীৰ্বাদ দিবলৈ সকলোৰে মুখত বেজাৰ কিন্তু চকুত খং আমাৰ সেই বৰদেউতাৰ চকুৰে একেবাৰে অগ্নি বৰষিছিল অগ্নি তথাপি তেওঁ মোক সেই বোলে প্ৰাৰ্থনা দিবলৈ বুলিয়েই ক'লে কুশল দেশৰ কাৰণে মৰিব পাৰিলে ভাল বুজ কুশল যা তোৰ সৎগতি হ'ব কথাষাৰ শুনাৰ লগে লগে গোটেই ৰাইজখনি জিকাৰ খাই উঠিল মই ৰাইজৰ চকুত দেখিবলৈ পাইছিলো একেবাৰে জুইৰ আখৰ মুখত দেখিবলৈ পাইছিলো স্বাধীনতাৰ একেবাৰে দুৰ্জয় সংকল্প আৰু কপালত দেখিলো দৃঢ়তাৰ ৰেখা মই এই ৰাইজক উদ্দেশ্যি মনে কলো ৰাইজ আৰু আছে সেইবিলাক আপোনালোক পাছৰ বোৰে কৰিব কালি সেই দেৱাহঁতে বৰনামঘৰৰ পৰা প্ৰসাদ লৈ আহিছিল ললো আৰু এই প্ৰসাদ মই কেতিয়াও খাবলৈ নাপাম কিন্তু হঠাতে মোৰ মনটো কিবা বিচলিত হৈ গৈছিল মানে মোৰ তেওঁ মাতিবৰ মন গৈছিল সেইটো মাতেৰে যিটো মাতেৰে মই যদি দেখা নকলাত মাতো কিন্তু ইমান দুখন ৰাইজৰ আগত বাৰু মই মাতো কেনেকৈ নালাগে জনমত মাতি প্ৰভা মোৰ অবিহনে তোমালোকক কোনে চাব জানা ৰাইজে চাব মই কথাষাৰ সোধাৰ লগে লগে উত্তৰ পালো বোলে ৰাইজে
ঘৰৰ পৰা চাম আৰু আপোনালোকে সেই নিশা সেই সৰু পথাৰৰ ৰেলৰ ৰঙিটো শুনিলে গম পাব মই আপোনালোকক চাবলৈ আহিছো আৰু শুনক এই ৰেলেদি তাতে সাম্ৰাজ্যবাদৰ সিধা আহিব নোৱাৰে সেইবাবে তাক মই নিতৌ পহৰা দি থাকিম এই বানপানী বানমাৰণি খৰ মহামাৰী মই আপোনালোকৰ লগত থাকি প্ৰকৃতিৰ বিৰুদ্ধে সংগ্ৰাম কৰিম চিন্তা নকৰিব মই এই গাঁৱৰ জীয়াৰী বোৱাৰীৰ তাতলৈ মই মাতু হৈ আহিম ঘৰলৈ লখিমী উভতাই আনিম পানীৰ কলহত মই বিশুদ্ধ জল হ'ম পথাৰলৈ মই ভূঁই আৰু পকা ধান হৈ আহিম বেমাৰত মই দৰৱ যোগাম আৰু এই ঘৰবোৰলৈ মই সমৃদ্ধি ঘূৰাই আনিম মই আহিম বিহু তিথি ঈদ নাম গোৱা বৰসভা ভাওনা স্বাধীনতা দিৱস 12টা মাহৰ 13টা পৰ্বতে মই আহিম আৰু মই এই ঘৰে ঘৰে গৈ মই সুধিম ককাইদেউ ককাইদেউ কথা পাই না মাটি পাইছনে নাই কাম পাইছনে নাই আরে কম খেজনা কৰৰ পূজা কমিছনে নাই ফিজ দিব পাৰিছনে নাই তহঁতে মদন বেমাৰ আজাৰ কমিছনে ৰাইজ মই সুধিম এই ৰাইজ ৰজাসকলে মই আৰু সুধিম আমাৰ সেই ভাৰতৰ নুমলী যি অসমৰ সংস্কৃতিয়ে এই বিশ্বসভা স্থান পাইছে নে নাই কালি আহোঁতে আমাৰ এই বৰৰাতিয়ে কান্দি আছে ডাঙৰ হৈছে মই তাক কওঁনো কি বেটা ইফালে আমাৰ সৰুটো লগেন একেবাৰে মানুহ হবি তুমি আহিছা হ'ব বাৰু মই আশীৰ্বাদ কৰিছো সকলো নাৰী যাতে তোমাৰ দৰে দেশৱৰ্তী হয় চোৱা তুমি ভাগ্যৱতী তোমাৰ বাবেহে আজি মই ইমানবোৰ কাম কৰিব পাৰিম তুমি সৌভাগ্যৱতী কাইলৈ কন্দা-কন্দি নাই তাক কান্দিবা গৌৰৱৰ বিষয় গৌৰৱৰ কথা তুমি গৌৰৱান্বিত অনুভৱ কৰা তাৰপিছত তুমি শুনা নিশ্চিন্ত হবা চিৰদিনৰ কাৰণে মোক পাবা আৰু তোমাৰ এই সিন্দুৰ বুজিছা তোমাৰ সিন্দুৰ একদম আকাশত মনৰ আকাশত মুক্তিৰ সেন্দুৰীয়া আদি ঘটিব
Hey, hey. Mr. Jamadatu, how can I see you? জনময়ী শংকা আজি সিহঁতৰ মনতে ৰাৱণৰ পৰাজয় অনিবাৰ্য আৰু সিহঁতে এই দেশ এৰি যাবই লাগিব কিন্তু ভগৱন্তক পাবলৈ প্ৰহ্লাদে যিমান কষ্ট ভুগিছিল আমিও সিমান কষ্ট ভুগিব পাৰিব লাগিব হয়তো তেতিয়াহে মুক্তি পাম আৰু মুক্তিটো আমাৰ হৈছে ভগৱান এই চেলৰ আন্ধাৰৰ মাজত থাকোঁতেই আজিৰ পৰা প্ৰায় 5 বছৰৰ আগতে এই যোৰহাট চহৰতে ফাঁচি দিয়া ডিঙিত চিপজৰি পিন্ধা মণিৰাম দেৱানক দেখা পাইছিল তেওঁ মোলৈ একান্ত চিত্তে চাই আছিল আপোনাক ইহঁতেই ফাঁচি দিছিল নহয়নে দেৱান এইটো আপোনাক জানো মাৰিব পাৰিলে আপুনি আত্মা হৈ আমাৰ এই মনৰ মাজত যি ৰ'ল আপোনাৰ চিতাৰ জুয়ে সিহঁতৰ হিংসাখনত ভেটি পৰিছে দেৱান আৰু জুই জ্বলি আছে এইকুৰা জুই মই বঢ়াই দিছো আৰু এইকুৰা জুই এই 150 বছৰীয়া ব্ৰিটিছ শাসন সকলো পুৰি ভস্ম হ'ব দেৱান ভস্ম সিহঁতৰ দিন গলিল দেৱান কোন লগৰীয়া বন্দী মুক্তি সেনাসকল আহি বাহিৰত তল মূৰ কচি হৈ আছে তেওঁলোকে হয়তো মোক সান্তনা দিবলৈ আহিছে তোমালোকে মোক কি সান্তনা দিবা ৰামে জানো সেই কপিসকলৰ ক্ষয়ৰ কথা ভাবি যুঁজ নকৰাকৈ আছিল আমাৰ ৰামচন্দ্ৰয়ো যুঁজ নেৰে আপোনালোক থাকিল মই আহিলো আৰু আমাৰ এই গোসাঁই মোৰ আত্মাৰে আপোনালোকলৈ বাহুপাত অস্ত্ৰ কৰিছে এতিয়া ভোগ কৰিব নালাগে বুজিছে সকলো যাব লাগিব মাথো সেই এদিনৰ ৰাত পিছ মই যে সকলোতকৈ আগতে যাব পাৰিছো এয়াই মোৰ ভাগ্য
ৰোজা ভতিজা তোৰ বাবে এযোৰ ৰোজা চোলা চিলাই দিছিলোঁ সি খোল বাই বেটাই নিজেও মজে আৰু একেবাৰে গোটেই ৰাইজক মজাই ফুৰে আপোনালোকে শুনিছে আপোনালোকে সেই গাঁৱলীয়া শিল্পীবোৰক যেন সদায় মৰম কৰে আৰু তেওঁলোকে কিন্তু বাদ্য নবজোৱাকৈ থাকিলে মই কিন্তু মনত কষ্ট পাম আৰু গাঁৱে গাঁৱে নামঘৰে যেন সদায় সভা ভাওনা এইবিলাক হৈ থাকে মই ভাওনাৰ বচন যেন একেবাৰে সৰগৰ পৰাও শুনিবলৈ পাওঁ সৰগৰ পৰা আৰু আজি মই বুজিছে ৰাইজ আজি মই যি গছি বন্তি জ্বলাই থৈ গৈছো এই গছি বন্তি নুনুমাই এই গছি বন্তিৰ পোহৰতে বাটৰুৱাই বাট বুলিব দেশলৈ লক্ষ্মী সৰস্বতী অন্নপূৰ্ণা তিনিগৰাকী আই আহিব আৰু ভোগালী বিহুত হ'ব ভোগ ৰঙালী বিহুত হ'ব ৰং দেশত একো বস্তুৰে অভাৱ নাথাকিব গান্ধীজীয়ে ঠিকেই কৈছিল বোলে যি এইখন যুঁজত বাচিব খোজে তেওঁহে মৰে গতিকে ৰাইজ মই বাচিলো মোৰ বাকী থকা কামবিলাক আপোনালোকে কৰিব মই ভাগ্যৱান আকাশৰ এদুৰীয়া আলিটো আমাৰ পঢ়াৰ হীৰৰ সেন্দুৰখনৰ দৰে জিলিকিছে কালি ৰাতি মই বহুত পৰলৈকে এই গীতা আৰু কীৰ্তন পাঠ কৰি পাঠ শেষ কৰি শান্তি পাই মই নিশ্চিন্ত মনে শুই উঠাৰ পাছতো মোৰ মন শান্ত নিৰুদ্দেশ এই পৃথিৱীত মোৰ কৰিবলগীয়া কাম আৰু একোৱেই নাই অলপ পৰ মই এনেকৈ মানুহ হৈ থাকিম তাৰপাছত দেৱতা এই পৃথিৱীত থাকি যাব দুচলি খৰিৰ দৰে মোৰ এই দেহা আৰু এডাল এনেকুৱা এদিন মণিৰাম দেৱানক সিহঁতে ফাঁচি দিছিল এনেকুৱা এডাল কৰি সিহঁতে মণিৰাম দেৱানক চিপ জহি পিন্ধাইছিল একেডালে যে মুক্তিৰ বাবে প্ৰাণে ওলাই আহিছে তেওঁকে সিহঁতে এনেকুৱা এডাল খয়েৰে ফাঁচি দিছে সিহঁতৰ এই জাতটো এটা আৰু এই ব্ৰিটিছ সাম্ৰাজ্যবাদ পৃথিৱীৰ সকলো অন্যায় অসাম্যৰ প্ৰতীক মোৰ কামনা গোসাঁই মোৰ পাছত যেন পৃথিৱীত কাকো কেতিয়াও কোনো কাৰণতে ফাঁচি দিয়া নহয় এদিন সেই মানুহে যীশু খ্ৰীষ্টকো টিঙত দি মানুহক অপমান কৰি গৈছে এই অপমানৰ পৰা মানৱ ধৰ্মক আপোনালোকে বচাব লাগিব ৰাতিপুৱাইছে চৰাই চিৰিকটিৰ মাত অলপ পিছতে ৰ'দ ওলাব হুমখিৰা ৰঙৰ এইখন ৰ'দ মই কেতিয়াও চাবলৈ নাপাম মই এই ৰ'দৰ লগত মিলি বিশ্ব ব্ৰহ্মাণ্ডত বিলীন হৈ যাম কি
যাবৰ হ'ল মই সাজু আছো সাজু তোমালোক ঘাতক তোমালোকে কি কৰিবলৈ ওলাইছা তোমালোকে জানা একো নাজানো তোমালোক মূৰ্খ ইয়াতকৈ এডাল টান জৰি আজি মইহে তোমালোকৰ ডিঙিত পিন্ধাই থৈ যাম আৰু তোমালোক সকলো একেটা চুচতে মৰিবা তোমালোকৰ ডিঙিৰ চুচনি গাঁঠি আজি টান হ'ব টান পালাহি ৰবা তোমালোকে এনেকৈ পিন্ধাবা যাতে মোৰ চকু থাকে মুকলি আকাশত মই মুকলি আকাশলৈ চাই মৰণ কৰিম গান কিন্তু মোৰ সজাগ থাকিব আৰু এই স্পৰ্শইন্দ্ৰিয়ই পৃথিৱীখন চুই থাকিব এই অতিথি মুনিৰ দৰে মই ভক্ত হ'ম আৰু চিৰদিনৰ বাবে মই মানুহৰ হাতৰ মুঠিত থাকিম এই ৰঙা উশাকে চাই এদিন পুণ্যময় ভাৰতবৰ্ষীয়ে খোজ লৈছিল এই ৰঙা গছখন মোক চাবলৈ দিয়া